মৰুৰ দেশত ক্ৰিকেটৰ উন্মাদনা। এছিয়া কাপত পুনৰ সমুখ সমৰত ভাৰত পাকিস্তান। চিৰপৰি পাকিস্তানৰে ভাৰতৰ 22 গজৰ যুঁজ। বহু প্ৰত্যাশিত খেলখনক লৈ উৎকণ্ঠা। প্ৰথম দুখন মেচতে চিৰপৰি পাকিস্তান আৰু হংকঙক পৰাস্ত কৰি আত্মবিশ্বাসী টীম ইণ্ডিয়া। গ্ৰুপৰ খেলত হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজাৰ যাদুৱে বিৰোধী শিবিৰত সৃষ্টি কৰিছিল খলকলিৰ। কিন্তু পাকিস্তানৰ বিৰুদ্ধে মুখামুখিৰ পূৰ্বে ভাৰতীয় শিবিৰলৈ আহিল বেয়া খবৰ। আঘাতৰ বাবে দলৰ পৰা বাদ পৰিল ৰবীন্দ্ৰ জাদেজা। জাদেজাৰ ঠাইত স্থান লাভ কৰিলে আকছৰ পেটেলে। হংকঙৰ বিৰুদ্ধে জিৰণি লোৱাৰ পাছত পাকিস্তানৰ বিৰুদ্ধে খেলখনত হাৰ্দিক পাণ্ডিয়া অৱতীৰ্ণ হোৱাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। এছিয়া কাপৰ ছুপাৰ ফ’ৰত ভাৰত, পাকিস্তান, আফগানিস্তান, শ্ৰীলংকা। ছুপাৰ ফ’ৰৰ পৰা ছুপাৰ টুলৈ যোগ্যতা অৰ্জন কৰা দল দুটাৰ মাজতে হ'ব ফাইনেল। হংকঙক পৰাস্ত কৰি ছুপাৰ ফ’ৰলৈ যোগ্যতা অৰ্জন কৰিছিল পাকিস্তানে। আজি ছুপাৰ ফ’ৰৰ দ্বিতীয় খেলত অৱতীৰ্ণ হ'ব ভাৰত, পাকিস্তান। ভাৰতীয় সময় অনুসৰি আজি সন্ধিয়া 7:30 অনুষ্ঠিত হ'ব ভাৰত পাকিস্তানৰ বহু প্ৰত্যাশিত মেচখন। মেচখনক লৈ ক্ৰীড়া প্ৰেমীৰ মাজত ব্যাপক উৎসাহ। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।